এটো আসলতে একদম সহজ যদিও বহুত কঠিন যেন লাগে যেতিয়া প্ৰেক্টিকেলি নিজে মানে কষ্ট কৰি ধৈর্য রাখি আগবাড়ি যাওয়া যায় তেতিয়া একদম সহজ হয়ে পড়ে বা আমার মহিলাখিনিও ভাবিব নহয় মোর আজি ইয়াতে এটু পয়সা খরচ করিল এখানে নাপালো মই কালি এই কামটো নকরো প্রথম আপনি যেতিয়া করে কাম এটা যে কোনো কাম এটা করে প্রথম নিজে অল্প নিজের সাহসত নিজের কনফিডেন্সত সেইটো করে আগবাড়িব লাগিব। নমস্কার জানাইছো সকলোকে, মোর চ্যানেল কঞ্জলুকালয় আপনালোক সকলোকে স্বাগতম জানাইছো। ভিউয়ার্স, মই এটা অনুষ্ঠান আপনালোকলৈ লৈ আহিছো যেটো মহিলায় মহিলার বাবে এটা পডকাস্টৰ অনুষ্ঠান কথোপকথন। আর আজির অনুষ্ঠানটো হৈছে সেভেন্থ এপিসোড আর এগৰাকী বিশেষ মহিলা আপনালোকৰ ওচৰলৈ লৈ আহিছো যিগৰাকী মহিলাই আসলতে সঁচা অর্থত কাম কৰি আছে আর আপনালোকে তেখেতৰ পৰা বহুত কথা জানিব পাৰিব। আপনালোকেনো নিজে কেনেকে স্বাবলম্বী হ'ব এই বিষয়ে জানিব পাৰিব যিসকল মহিলাই নিজকে স্বাবলম্বী কৰিব বিচাৰি আছে। গতিকে আজিৰ অনুষ্ঠানত তাৰ পৰাই এটা কিবা এটা শিক্ষা ল'ব পাৰিব। গতিকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিব। বাইদেউ, মোৰ চেনেল কঞ্জলকালৈ আপোনাক স্বাগতম জনাইছোঁ। আচলতে কি হয়, মোৰ ইমান ভাল লাগিছে আজি আপোনাৰ নিচিনা মহিলা এগৰাকী মোৰ ওচৰলৈ, দৰ্শকৰ ওচৰলৈ লৈ আহিব পাৰিছোঁ। গতিকে বাইদেউ, অকণমান আপোনাৰ চিনাকিটো আমাৰ দৰ্শকসকলক দিব। থেংক ইউ স্তুতি, মই কঞ্জলিকালৈ আহিব পাই সঁচাকৈয়ে ময়ো নিজে আনন্দিত হৈছোঁ। মই ডালিমি চৌধুৰী ডেকা, মোৰ দক্ষিণ গাঁও কাহিলিপাৰাত মোৰ নিজৰ ঘৰ এষ্টাব্লিছ বৰ্তমান। তাৰ উপৰিও মোৰ ঘৰৰ লগতে মোৰ DBD এণ্টাৰপ্ৰাইজ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি এটা আছে, মাইক্ৰ' ইণ্ডাষ্ট্ৰি, আৰু সেইটোত মই মানে এমপ্লয় ৰাখিছোঁ, চলি আছে। এতিয়া আপোনাৰ তাৰমানে DBD ইণ্ডাষ্ট্ৰিটোৱে আপোনাৰ আচলতে পৰিচয় নহয় জানো বাইদেউ? সেইটোৱে কথা আচলতে, মই আজি বাইদেউক মাতি অনাৰ কাৰণটোৱে সেইটো, কাৰণ আপুনি এগৰাকী স্বাৱলম্বী নাৰী নহয় জানো? হয়, গতিকে আপোনাৰ যিটো স্বাৱলম্বিতা আজি আপোনাৰ পৰা জানিম যে আমাৰ মহিলাসকল কেনেকৈ স্বাৱলম্বী হ'ব। বাইদেউ, এতিয়া আপোনাক এটা কথা সুধিব বিচাৰিছোঁ, আপুনি যে এই যিটো DBD এণ্টাৰপ্ৰাইজ, এইটো ফুল নেমটো DBD এণ্টাৰপ্ৰাইজ? ফুল নেমটো DBD এণ্টাৰপ্ৰাইজ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি। ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি, আৰু আপোনাৰ এই ইণ্ডাষ্ট্ৰিটোত কি পায়, কি বস্তু পায়? মোৰ ইণ্ডাষ্ট্ৰিটোত জাম, জেলি, পিকিল, চচ, কচ গোটেইখিনি বস্তুৱে মোৰ ফুড প্ৰচেছিঙৰ ভিতৰত যিখিনি বস্তু আহে গোটেইখিনি বস্তুৱে মোৰ ইণ্ডাষ্ট্ৰিত পাব। আৰু তাতে মই এমপ্লয় ৰাখি ইণ্ডাষ্ট্ৰি চলাই আছোঁ। তাৰ উপৰিও মই তেনেকৈ যিমান আমাৰ অসমত হওক, অসমৰ বাহিৰত মোৰ বস্তু ছাপ্লাই হয়। আপুনি মাৰ্কেটিং, আপুনি মানে অকল অসমতে ছাপ্লাই দিয়ে নে বাহিৰতো দিছে? বাহিৰতো দিছোঁ, অসমৰ বাহিৰত চব জেগাতে দিছোঁ মই। আৰু অসমতো গোটেইখিনিতে আছে, তাৰ উপৰিও ইণ্ডিয়াৰ বাহিৰতো কিছুমান জেগাত মোৰ প্ৰডাক্ট গৈছে। এতিয়া কথা হ'ল কি, আপোনাক মই এটা কথা জানিব বিচাৰিছোঁ, যেতিয়া আপুনি ইণ্ডাষ্ট্ৰিটো ষ্টাৰ্ট কৰিছিলে, ষ্টাৰ্ট কৰোঁতে আপুনি কেনেকৈ ষ্টাৰ্ট কৰিছিলে, আপুনি ক'ৰ পৰা প্ৰশিক্ষণ ল'লে? আৰু কাৰণ আমাৰ মহিলাসকলে যদি বিচাৰে যে তেখেতসকলে নিজে কোনোবাই হয়তো আচাৰ খুব ধুনীয়া বনায়, কোনোবাই হয়তো জেম বনায়, চ' তেওঁলোকে হয়তো দিশটো নাজানে কেনেকৈ যাব, গতিকে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি কেনেকৈ নিজকে প্ৰতিষ্ঠা কৰিলে। এইটো আচলতে একদম সহজ যদিও বহুত কঠিন যেন লাগে, যেতিয়া প্ৰেক্টিকেলি নিজে মানে কষ্ট কৰি ধৈর্য রাখি আগবাড়ি যাওয়া যায়, টান বহুত কঠিন বস্তুটো সহজভাবে লৈ আগবাড়া যায় তেতিয়া একদম সহজ হয়ে পড়ে। আর মই যেতিয়া আরম্ভ করেছিল, মই শিকিছিল IIT, ফার্স্ট IIT শিকিছিল, IIT শিকি দিয়েছে পরে মই সার্টিফিকেট যে যখন মোৰ ইণ্ডাষ্ট্ৰিৰ নামটো উলিয়াব লাগে উলিয়ালোঁ। তাৰপিছত ষ্টেপ বাই ষ্টেপ ইয়াতে যিখিনি কাম লাগে গোটেইখিনি মই কৰি গৈ থাকিলোঁ। তাৰমানে আপুনি IIT প্ৰশিক্ষণ ল'লে, আৰু IIT ক'ত আছে? IIT লালমাটি, ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ, সেইটো লালমাটিত আছে। এইটোত মানে আপোনাৰ শিক্ষাগত অৰ্হতা কিবা লাগে নেকি? শিক্ষাগত অৰ্হতা বুলি কথা নাই, তথাপিতো শিক্ষাগত অৰ্হতা হ'লে ভাল,
কিন্তু যদি মানে ইমান কোয়ালিফিকেশন না থাকিলেও যদি হাতৰ বিদ্যা আছে তেতিয়া হলে আইআইটি প্ৰশিক্ষণ লব পাৰে লব পাৰি লব পাৰি খুব ভাল কথা কিন্তু দে লব পাৰি লব পাৰে আৰু আইআইটি প্ৰশিক্ষণ লৈ এটা ইন্ডাস্ট্রি মানে প্রতিষ্ঠা করব পারে করব পারে আইআইটি দিয়া বা এনআইএসসি এনআইএসসি তো ট্রেনিং প্রোগ্রাম বিলা আহিয়ে থাকে তাতেও তা মানে ট্রেনিং কোর্স খনি আহে আর কোর্স তাত গলে বামুনি মেদান এনআইএসসি তাত গলে গম খবর করিলে গম পাওয়া যাব যে আর ইজি তাতে কোর্স বিলা ধুনিয়া কই প্রি কোর্স আহে ধুনিয়া কই করব পারি আর মানে এটা একটা কথা হল কি এনএসআইসি হইছে ন্যাশনাল স্মল স্কেল ইন্ডাস্ট্রি কর্পোরেশন এটু আছে বামুনি মৈদান দর্শক মই আপোনালোকক জনাইছো ন্যাশনাল স্মল স্কেল ইন্ডাস্ট্রি কর্পোরেশন এটু আছে বামুনি মৈদান পাইলৈ কলে আর ইয়াতে আপনার যিকোনো বিভিন্ন ধরনের মানে হেৰি ট্রেনিং লব পাৰে ট্রেনিং লব পাৰে আর ট্রেনিং লৈ পেলে কিন্তু ট্রেনিং ললে এটো নহব বাইদ কারণ লোনৰ দরকার লোন মানে কি পয়সার দরকার পয়সার দরকার পয়সার দরকার হলে কেনেকে এপ্লাই করব এটা ইন্ডাস্ট্রি খুলিবলে মই কৈছো মোর অভিজ্ঞতারে কৈছো দে মোরে মানে যেখিনি মই নিজের লগত পাইছো বা নিজে মই প্র্যাকটিক্যালি যেখিনি আগবাড়ি গৈছো সেইখিনির উপরতে কৈছো মই যেতিয়া প্রথম শিকিলো শিকি পেলায় মই ইন্ডাস্ট্রি যে উলিয়াম বা এখিনি লৈ আহিব লাগিব বা কিবা এটা করব লাগিব সেইখিনি সময়ত মই তেনেকে ভাবা হওয়া নাছিলে মোরে মানে শিকিছো আর তেনেকুৱা আছিলে মই হাজবেন্ড নাই এয়ারফোর্সত আছিলে অসমৰ বাহিৰত মোৰ ল'ৰা ছোৱালী অসমত বাহিৰতে জন্ম বাহিৰতে ডাঙৰ তাৰপিছত মই অসমলৈ আহিলোঁ আহি চান্স পালোঁ কোর্সটো শিকিলোঁ কোর্সটো শিকাৰ পিছত তাৰপিছত দেখা পালোঁ নাই মই অলপ বনাই চাওঁচোন ডিআইচিৰ পৰাই যিহেতু মই যিখন পাৰ্ট ওৱান পাৰ্ট টু ফাৰ্ষ্ট হেটো উলিয়াইছিলোঁ তেতিয়া 12 চনৰ কথা আৰু উলিয়াৰ পিছত মই বস্তু অলপ আনিলোঁ অকণমান বস্তু আনিলোঁ ফাৰ্ষ্ট মিঠা বগৰী বনাবৰ কাৰণে বেঙেনা বনাবৰ কাৰণে 500 ৰুপিজ তাৰমানে তেনেকৈ মই দুটামান কেইটামান বস্তু আনি বনালোঁ বনাই পেলাই ওচৰৰে এমপ্লয়ে ছোৱালী এজনী আছে মাতি দিলোঁ তুমি আহা কাম কৰিবা তেনেকৈ মাতি দি উলিয়ালোঁ উলিয়াই দোকানত দিলোঁ আৰু ছোৱালীজনীয়ে নিজৰ ঘৰত খাবৰ কাৰণে নিলে প্ৰথম নি ওচৰৰ মানুহক খোৱালে আকৌ তেওঁ আকৌ অৰ্ডাৰ আনিলে কালিলৈকে বেছিকৈ লাগে বুলি প্ৰথমতো দিওঁ যদি দোকানত 500 টকা মানে 200 টকাৰ পাওঁ 100 টকা কেতিয়া আৰু নাপাওঁ তেনেকুৱা তেনেকুৱা সেই সময়ত মই মোক পইচা লাগে মই সেইটো লক্ষ্য কৰা নাছিলোঁ মই মানে বস্তুটো বনাইছোঁ জাষ্ট মানে শিকি পেলাই ইণ্টাৰেষ্ট এটা আছিলে উলিয়াইছোঁ আৰু আপুনি মানে এটো এজ এ হবি আৰু আপুনি ভাল পাই বনাই আপোনাৰ হয়তো আচাৰটো ধুনীয়া হয় আৰু ইফালে ট্ৰেনিংও লৈছে গতিকে আপুনি চাইছে আৰু এটো তেনেকে কৰি গলোঁ তাৰপিছত লাহে লাহে মানে এমপ্লয় এজনীৰ পৰা দুজনীৰ পৰা 5 জনী এনেকৈ ৰাখিলোঁ মেচিনাৰীবিলাক কিনিলোঁ আৰু পইচাখিনিও তেনেকৈ নিজৰ ইনকামৰ চ'ৰ্চে দি নিজৰ মানে মোৰ আচাৰ জাম জেলি পিকিল চচক যি মই হেৰি কৰোঁ আৰু সেইটোৰ পইচাই মই আকৌ মোৰ কামত লগাই দিওঁ পইচা ইনভেষ্ট কৰোঁ তেনেকুৱা তাৰপিছত মই শিকিলোঁ এনএছএছিত শিকিলোঁ তাৰপিছত ডিআইচিচিত শিকিলোঁ নেৰামাকত শিকিলোঁ ইনপুট এক্সপৰ্ট লাইচেঞ্চৰ কাৰণে ক'ত শিকিলে বাইদেউ সেইটো নেৰামাকৰ প্ৰগ্ৰাম আছিলে ডিআইচিচিত একমহীয়া কোৰ্চ আছিলে সেইটো সেইটো বাকীবিলাক অলপ দীঘলীয়া কোৰ্চ হৈছে তাৰপিছত আকৌ মোক ডিআইচি আৰু এনএছএছিয়ে মোক মেচুৰ টেকন'লজিত বেংগলোৰ যিটো মেচুৰ টেকন'লজি কৰ্ণাটকা মেচুৰ টেকন'লজিত যিটো ৰিচাৰ্চ চেণ্টাৰ ৰিচাৰ্চ ইনষ্টিটিউট তাতে আছে তাতে তাতে থাকিলোঁ তাতে শিকিলোঁ 22 দিন আছিলোঁ তাতো মানে তাতে মানে চবখিনি বেছি ভালকৈ যিটো মানে এটা আমাৰ প্ৰিজাৰ্ভ বা কিছুমান বস্তুৰ প্ৰব্লেম আছিলে সৰু সৰু কিবা প্ৰব্লেমবিলাক আছিলে যদিও তাতে অলপ বেছি ক্লিয়াৰ শিকিব পালোঁ চান্স পালোঁ ভাল মানে হেৰি ভাল এটা চান্স পাই পেলাই আৰু অলৰেডি মোৰ আছে ইণ্ডাষ্ট্ৰি সেইকাৰণে মোৰ উজু হৈছে শিকিবৰ কাৰণে বা মোৰ ব্যৱহাৰ কৰিবৰ কাৰণে আৰু তেনেকৈ মই গৈ আছোঁ এতিয়া সেইকাৰণে মই কওঁ চবকে
যে যিকোনো কাম করিলে যিমান জটিল কামেই নহওক কিয় মানে নিজে যদি সহজভাবে লওয়া হয় তেতিয়াহলে কামটো জটিল নালাগে। যেনেকে আপনার এই কণ জলকীয়া ইমান ধুনিয়া ইম প্রোগ্রাম, মই মানে একটা প্রোগ্রাম মিস নকরো। থ্যাংক ইউ বাইদেউ, আর ইমান ভাল লাগে। তার মানে মহিলায় মহিলার বাবে অকল নামটো নহয় মানে কামটো লই উলিয়া গৈছে, যাতে মহিলাখিনিয়ে পিছপৰি নাথাকে, নিজের ভরিত ঠিয় হয়ে আগবাড়ি যায়। আর তেনেকে আর মই বর্তমান মাস্টার ট্রেনারও আছো, ডিআইসি এনআইসি এমএসএমই গোটেইখিনি গোটেই হেরিতে। তার মানে এটুকে মই আপনার পৰা এটা কথাই বুঝি পালো যে আপুনি তো প্রথমতে এগারী সাধারণ মহিলা আসলে নয় জানো, হয় তো এই সাধারণ মহিলাগিয়ে কিন্তু কি করলে ট্রেনিং ললে, হয় না? ট্রেনিং ললে, লওয়ার পিছত আপনি প্রথমতে আচার অল্প এনেকে এগারী মিলি আপনি এনেকে দিলে দোকানত, তারপর লাহে লাহে এজনী দুজনীকে বাহি গৈ থাকিলে, তারপর একটা ইন্ডাস্ট্রির রূপ ললে। কিন্তু এই ইন্ডাস্ট্রিটা যেতিয়া হল তেতিয়াতো আপনার লোনের দরকার হব ন, ডাঙর আপনার তো লোন লব লাগিব, লব লাগিব। সো আপনি কোর পৰা ললে সেই বস্তুটো হে জানিব বিচাৰিছো। প্রথম মই লোন লওয়া নাছিলো, প্রথম মই তেনেকে কাম করে গিয়ে আছো, তারপর মই লোন ললো গ্রামীণ বিকাশ ব্যাংকের পৰা লোন ললো। তাতে আসলে আমার হেমাঙ্গু দীপদাস স্যার আসলে তখেতে মোক মানে হেৰি করলে আর যে আপনি ইমানখিনি আগবাড়িছে, গতি আমার এনেকা একটা আহিছে প্রোগ্রাম, আপনি লোনটা লই লোক। তার মানে কি এটা ধরো মহিলাসকলের কথা কইছো, বহুতে নাজানে কিন্তু বাইদেউ এটা একদম ফ্যাক্ট হয়। হ্যাঁ, আপনার কইছো কারণ আমার মহিলাখিনির মানে ভালোর কারণে কইছো যে যদি কোনোবা এগৰাকী মহিলায় আপনার নিচিনাকে এনেকা আচার বা যিকোনো ক্ষেত্রতে ব্যবসায় করব বিচাৰে, তেতিয়াহলে তেও যদি অলরেডি করে আছে তেনেহলে তেও ব্যাংকর সহায় লব পাৰে। এটা আপনি গ্রামীণ বিকাশ ব্যাংকর সহায় ললে আমার অকল মানে এনেকা একটা আসলে যে যিকোনো গ্রামীণ বিকাশ ব্যাংককে চান্সটা দিছিলে মানে এন্টারপ্রেনিয়র কারণে, কিন্তু আজিকালি তো একদম ইমান সহজ মানে কেনেকুয়া হয়েছে অল্প অকমান এটা শিকি পেলাই অকমান আইডিয়া লইও লোন এটা লব পারে, লব পারে। আজিকালি নর্থ ইস্টত এই বস্তু বিজনেসর বস্তুটো ইমান বিজনেসের কারণে ইমান ধ্যান দিছে যে মহিলাখিনিয়ে গোটেইখিনিয়ে মানুষখিনিয়ে মহিলা নতুন জেনারেশন ওলাই আহক, তারমানে গোটেইখিনি ওলাই আহক, মানে মহিলা তো মহিলাই লগতে পুরুষকও কইছো দেই, আপোনালোকেও পারে তেনেকুয়া কইছো, পুরুষকও কইছো দেই হাই পারে। আর আর এইটোর কারণে মানে এটু নহয় যে মই আজিকালি কি হয় নতুন জেনারেশনখিনির কথা কইছো, তেওঁলোকক তাৰমানে আগতে একেলগে কিমান পয়সা পাম মানে সেটু দেখি মানে চাব বিচাৰে, বা আমার মহিলাখিনিও ভাবিব নহয় মোর আজি ইয়াতে এটু পয়সা খরচ করিলো এইখিনি নাপালো মই কালি এই কামটো নকৰো তেনেকুৱা ভাবে, কিন্তু আসলতে এইটো ভুল ধারণা, ভুল ধারণা। প্রথম আপুনি যেতিয়া করে কাম এটা যিকোনো কাম এটা করে প্রথম নিজে অল্প নিজের সাহসত নিজের কনফিডেন্সত নিজের মানে নিজকে নিজে সেলফ রেসপেক্ট যেটু আছে সেইটো করে আগবাড়িব লাগিব, আগবাড়িলেহে তারপর মানে আগবাড়ি যাওয়া মানে একটা স্টেপ লওয়া মানে একটা স্টেপ লবলৈ বাধ্য হয়ে যাব, যেতিয়া নিজের প্রোগ্রেস খিনি আহিব আর সেই প্রোগ্রেসটা বেলেগে আনি নিদিয়ে। তার মানে আপুনি এটা যদি ইন্ডাস্ট্রি স্টার্ট করব বিচাৰে তেতিয়াও কিন্তু আপোনাক সেলফ কনফিডেন্সর প্রয়োজন, গতি সেলফ কনফিডেন্সটো আসলে সকলকে লাগে, গতি নিজক মোটিভেট করে আপনাদের কিবা এটা যিটো কর্মতে আপনাদের পার্গত সেই কর্মটো মানে আগবাই নিবলে এটা চেষ্টা করেন, বা আপনি যেটা কলেই কত কত আপনি আপনাদের প্রশিক্ষণ লব লাগে, কারবার যদি একো নলেজও নাই তেওঁলোকে গৈ পেলে প্রশিক্ষণ লব পাৰে। মইতো জানামতে এনএসআইসিয়ে ক্যান্ডেল মেকিংর দিয়ে আর বিভিন্ন বিভিন্ন দিয়ে এনএসআইসিও দিয়ে বিভিন্ন ক্ষেত্র আর আইআইও দিয়ে মইও এতিয়া মোর আইআইটো প্রোগ্রাম চলি আছিল এতিয়াও চলি আছে, এনএসআইসির পৰা এতিয়া মই গৈ আছো ডিব্রুগড়ত। তারমানে মানে বাইদেউ মই মানে কি হল জানে, মই আপনার যে দেখা পালো মই মানে আপনার দেখিছো যেটা জানো
ডালিমি বাইদেউ লগ পাইছোঁ। তাই ডালিমি বাইদেউৰ এটা বোলে পিকলৰ ইণ্ডাষ্ট্ৰী আছে আৰু বাইদেউক মই দেখা পাই থাকোঁ, লগ পাওঁ ন বাইদেউ, আমি কেতিয়াবা য'ত ত'ত লগ পোৱা হয়। আৰু তাৰোপৰি আপোনাৰ ইণ্ডাষ্ট্ৰীটোৰ কথা, আপুনি একদম বিজি লেডি, আপুনি আজি বেলেগত ট্ৰেইনিং দিছে, কালি অত ট্ৰেইনিং দিছে, সেইটোও ডাঙৰ কথা। কিন্তু আপুনি এইটো বিষয় লৈয়ে যে ইমান দূৰ আগবাঢ়ি গৈছে বহুত ডাঙৰ কথা। আৰু এই যিটো ট্ৰেইনিং দিছে, ট্ৰেইনিং প্ৰগ্ৰেমটো কেনেকৈ আপোনাৰ ওচৰলৈ আহিলে সেইটোও জানিব বিচাৰিছোঁ। ট্ৰেইনিং প্ৰগ্ৰেমটো আচলতে মই 14 চনত যেতিয়া ফাৰ্ষ্ট মই ট্ৰেইনিঙত জইন কৰোঁ IIT, তেতিয়া মনোজ দাস ছাৰ আছিলে। মই ডকুমেণ্টছবিলাক ক'লে আপোনাৰ ডকুমেণ্টছবিলাক ইয়াতে দি দিব, তাৰমানে তাতে এখন এক্সিবিশ্যন আছিলে অফিচৰ ফালৰ পৰাই, তেতিয়া মোক মাতিলে। মোক প্ৰথম দেখিলে বেনাৰখন IIT, মানে শিকিছোঁ যে মোৰ বেনাৰখনত দেখিলে, আৰু দেখি পেলাই তাৰপিছত লগে লগে মোক ক'লে যে আপুনি গোটেই ডকুমেণ্টছখিনি দিব, দি পেলাই আপুনি ইয়াতে অফিচত আহক একবাৰ। তাৰে পৰাই মোক আৰু তেনেকৈ মই আৰু আৰম্ভ কৰিলোঁ ট্ৰেইনিং, প্ৰথম ট্ৰেইনিং দিয়া। তাৰপিছত প্ৰথম আকৌ বাহিৰত যোৱাটো প্ৰথম IIT-ৰ পৰাই মই লামডিঙত গ'লোঁ 40 ডেজৰ কাৰণে। মোক ক'লে আপুনি স্কিল ট্ৰেইনিং ডেভেলপমেণ্টৰ প্ৰগ্ৰাম আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আণ্ডাৰত দিব লাগিব, আমি IIT-ৰ পৰাই আপোনাক তাতে পঠাম আৰু। আপুনি তাৰমানে এইখিনিতে আপোনাক কথা এটা সুধিব বিচাৰিছোঁ, তাৰমানে কি হৈছে, আপুনি যে এতিয়া মাষ্টাৰ ট্ৰেইনাৰ হিচাপে যায়, সেইটোৰ কাৰণে কিবা বেলেগ আকৌ ট্ৰেইনিং লাগে নেকি? বেলেগ ট্ৰেইনিং লাগে বুলি নহয়, ট্ৰেইনিং অলৰেডি আছেই গোটেইকেইটা। আপোনাৰ তাৰমানে গোটেইকেইটাতো আপুনি ট্ৰেইনিং কৰিলে, কিন্তু এতিয়া যে মই আপোনাক দেখা পাওঁ মানে এজ এ মাষ্টাৰ ট্ৰেইনাৰ আপুনি যায়, কিন্তু মাষ্টাৰ ট্ৰেইনাৰ হ'বৰ কাৰণে কি মানে কৰিব লাগে? সেইটো এটা মাষ্টাৰ ট্ৰেইনাৰ TOT লাগে, আৰু বাকী গোটেই যিটো ট্ৰেইনিংটোত কেনেকৈ দিব বা তেওঁৰ চাৰ্টিফিকেটবিলাক কি আছে গোটেইখিনি চাব লাগিব। তাৰমানে এটা এটা আপোনাৰ যিখিনি আপোনাৰ এতিয়া এইখিনি ক'লে IIA হওক বা NSSA, DICA হওক, তেওঁলোকে মানে চাব যে আপোনাৰ ইণ্ডাষ্ট্ৰী মানে কিবা আপুনি চাৰ্টিফিকেট আছেনে নাই, সেইখিনি আপোনাৰ মানে চাৰ্টিফিকেটখিনি চাই পেলাই চাৰ্টিফিকেটৰ ওপৰত বেছ কৰি দিয়ে নেকি? চাৰ্টিফিকেটৰ ওপৰত বেছ কৰি দিয়ে, আপোনাৰ বায়'ডাটাখন চাই, আৰু মোৰ DVD প্ৰফাইল আছে, বায়'ডাটাখন আছে, বায়'ডাটা প্ৰফাইল প্লাছ চাৰ্টিফিকেটবিলাক, মোৰ এতিয়া চাৰ্টিফিকেট যিখিনি প্ৰয়োজন, একদম খুব প্ৰয়োজন যিখিনি, মোৰ 12 আছে, যিখিনি প্ৰয়োজন আৰু মানে শিক্ষাগত অৰ্হতাখিনি আৰু প্লাছ আপোনাৰ যিমানখিনি আপুনি ট্ৰেইনিং ল'লে সেইখিনি চাৰ্টিফিকেটেৰে আপোনাক এজ এ মাষ্টাৰ ট্ৰেইনাৰ তেওঁলোকে লৈ যায়। আৰু দ্বিতীয়তে এই মাষ্টাৰ ট্ৰেইনিংটোৰ যে আপুনি যায় বা হেৰি কৰে তাৰোতো কিবা চাগে আপুনি পায় নহয় জানো? সেইটো মোৰ হেৰি ৱৰ্ক অৰ্ডাৰ লেটাৰ দিয়ে, অফিচিয়েলি মোক লেটাৰখন মোৰ মেইলত দি দিয়ে, ইমান কিমান দিন কৰিম, কিমান পইচা দিব, কেনেকৈ থাকিব লাগিব, ক'ত কি কৰিব, গোটেইখিনি দি দিয়ে। আৰু তাৰপিছত পে'মেণ্টবিলাক আমাৰ হেৰি ছিষ্টেম, একাউণ্ট ছিষ্টেমত দি দিয়ে টোটেলি অফিচিয়েলি আৰু। এতিয়া মানে কি কথা এটা বাইদেউ বিৰাট ভাল লাগিছে, চাওক আপুনি এগৰাকী চিম্পল মহিলা আছিলে হয়নে, তাৰপৰা আপুনি নিজকে কিমান মটিভেট কৰি আজি এজনী মাষ্টাৰ ট্ৰেইনাৰ প্লাছ ইণ্ডাষ্ট্ৰী আছে, চাওক কিমান ভাল লাগিছে নহয় জানো বাইদেউক দেখি। গতিকে আপোনালোকো যদি কোনোবা এনেকুৱা আছে, আপোনালোকেও চেষ্টা কৰক বাইদেউৰ দৰে হ'ব। আৰু বাইদেউ এইটো যে দেখা পাইছোঁ, এইটো ভাল লাগিছে, এইটো আপোনাৰ হেৰি ন, এইটো মোৰ মানে DVD পিকল, এইটো DVD পিকল, আৰু এইটো মূল্যে বাইদেউ লৈ আহিছে, জলফাইৰ হয় ন, জলফাইৰ আচাৰ, এনেকুৱা এনেকুৱা এইটো এনেকুৱা ধৰণৰ আপোনাৰ কি কি প্ৰডাক্ট পায়, এনেই কি কি বনায় আপুনি, এনেকুৱা আচাৰ কেনেকুৱা কেনেকুৱা ধৰণৰ বনায়? মোৰ তাতে কি কি পায় বা কি কি আছে বুলি ক'লে তেনেকৈ অলপ কোৱা মানে তাৰ দিগদাৰ অলপ, কিন্তু যেনেকুৱা অৰ্ডাৰ হিচাপে মই বস্তুখিনিতো দিব লগা হয়। তাৰোপৰি এতিয়া ভোট জলকীয়া বাঁহ গছ আছে, জলফাই আছে। আপুনি ছিজন ৱাইজ কৰে মানে? ছিজন নহয়, মই পিজাব কৰিও থৈ দিওঁ, পিজাব কৰিও থৈ দিওঁ, আৰু কেনেকৈ ৰিচাৰ্চো কৰোঁ মই, কেনেকৈ ৰিচাৰ্চ পাৰ্চন হিচাপেও মোক মানে মাতে। বস্তুবিলাক যেনেকৈ এতিয়া ভোট জলকীয়া ৰাখিছোঁ, 5 কেজিমান ৰাখিছোঁ, তাত অকল জলকীয়া, তুমি জলকীয়াই দেখা পাবা, মোৰ 8 মাহ হ'ল ৰাখা, জলকীয়াটো যেনেকৈ ৰাখিছোঁ তেনেকৈ জলকীয়া হিচাপে পাবা, সেইটো মই পিজাব কৰি ৰাখিছোঁ। আৰু বাইদেউ এনেই পটককৈ সৰুকৈ কথাটো, আপুনি প্ৰিজাৰ্ভ কৰিবলৈ কি দিয়ে মানে, এনেই
প্রিজার্ভ করবলৈ তেনেকা বস্তু মানে টেঙা বস্তু হলে নিমখ দিলো আর টেঙা না থাকা বস্তু হলে টেঙা জাতীয় বস্তু দিলো তেনেকা ধরনের প্রিজার্ভটো বলে কলে প্রিজার্ভটো বেলেগ বেলেগ হেৰিত বেলেগ বেলেগ বস্তু বেলেগ বেলেগকে করা যায় করা যায় আর তারমানে কেনেকা বস্তু এটা পটকে কাবার মুখত শুনিলো করিলো তেনেকা বস্তু নহয় কিন্তু করি পেলে কিছু আছে যে দেখিলো করিলো মই নিজে এটা করি করিম আর সেটু নহয় অল্প হলেও টেকনিক্যাল হেৰিখিনি মানে দরকারী বস্তু প্রিজার্ভেশন কেনেকে করিব লাগে করিব লাগে মানে এটা ইন্ডাস্ট্রি খুলিবলে সেই বস্তুখিনির প্রয়োজন প্রয়োজন কারণ যেহেতু এটা মার্কেটত উলাই যাব আর আপনি যেহেতু কইছে যে এইটো মানে আউট অফ মানে ইন্ডিয়াও গৈছে নেকি আপোনাৰ প্ৰডাক্ট আউট অফ ইন্ডিয়াও গৈছে আউট অফ ইন্ডিয়া যেতিয়া প্ৰডাক্ট আপোনাৰ যায় গতিকে আপোনাক লাইচেন্সৰ দৰকাৰ হ'ব বহুত কথা ইম্পোর্ট প্ৰয়োজন এক্সপোর্ট লাইচেন্সৰ দৰকাৰ লাইচেন্সৰ বহুত কথা এইখিনিতে বাইদেউ ভাল লাগিছে আপোনাৰ লগত কথা পাতি ইমান ধুনীয়াকৈ জানিলোঁ বহুত মহিলা অনুপ্ৰাণিত হ'ব আপোনাক দেখি আপোনাক আৰু এটা কথা মানে লগত পাতিব বিচাৰিছোঁ যে আমাৰ যিখিনি মহিলা আছে গতিকে এই মহিলাখিনিৰ কাৰণে আপোনাৰ পৰা এটা যিহেতু মহিলাই মহিলাৰ বাবে আপোনাৰ আপুনিৰ পৰা এটা মেছেজ আমাৰ মহিলাখিনিৰ কাৰণে বিচাৰিছোঁ আৰু মহিলাই সদায় কৰ্মত মহিলা বুলি নহয় আজিকালি ল'ৰা হওক ছোৱালী হওক বা হেৰি যেন যিমান বয়সস্থই নহওক কিয় সদায় কৰ্মত ব্যস্ত থাকিব লাগে কৰ্মত ব্যস্ত থাকিলে কি হয় নিজৰ হাতৰ কাম কোনটো কাম সৰু কোনটো কাম এইটো কাম সৰু এইটো কাম ডাঙৰ এইটো কাম লাজ লাগিব এইটো কাম ভয় লাগিব সেইটো মানে বিবেচনা কৰি আগবাঢ়িব নালাগে সদায় মহিলাখিনিক বিশেষকৈ কৈছোঁ যিহেতু প্ৰায় মহিলা ঘৰত থাকে বা তুমি আপনিও মহিলাই মহিলাৰ বাবে ইমান ধুনীয়া প্ৰগ্ৰামটো এৰেঞ্জ কৰিছে নিজে মানে বহুতখিনি নিজৰ খৰচ কৰি নিজে মানুহখিনিক মাতি আনৰ কাৰণে আনৰ মানে উপকৃত হওক আন তেনেকৈ মানে বহুত ধুনীয়াকৈ চেষ্টা কৰি কামটো কৰিছে গতিকে মহিলাখিনিয়ে নিশ্চয় সহজতে বুজি পাব যে যেতিয়া নিজৰ কাম এটা নিজৰ ঘৰৰ কাম আমি মহিলা হয় নিজৰ ঘৰৰ কামখিনি কৰিবই লাগিব মানে 100ৰ ভিতৰত 100 নকৰিলেও 80% আমাৰ নিজৰখিনিত আমি চকু দিব লাগিব কৰিব লাগিব ল'ৰা ছোৱালীক চাব লাগিব হাজবেণ্ডক চাব লাগিব ঘৰ এখন চাব লাগিব আমি সেইখিনি আমাৰ সেই ডাঙৰ কাম নহয় সেইখিনি আমাৰ যেতিয়া আমি কৰি আহিছোঁ সেইখিনি আমাৰ কৰি উঠি আমি কি কৰিব পাৰোঁ আমাৰ সেইটোহে আমাৰ মানে নিজৰ ওপৰত থিয় হ'ব পৰা আমাৰ এটা ক্ৰেডিট আৰু নিজৰ ওপৰত থিয় হ'ব পৰা আমাৰ এটা পৰিচয় আৰু সদায় বাহানা নহয় মই আজি মোৰ ল'ৰাই ডিষ্টাৰ্ব দিছে মোৰ হাজবেণ্ডে ডিষ্টাৰ্ব দিছে মই আজি কিবা কাৰণত ক'ৰবাত যাব নোৱাৰিলোঁ সেইটো মানে এক্সকিউজটো নকৰি নহয় মোৰ এইটো কাম হয় মই এইটো কৰিম আৰু এইটো কামখিনি মই ইমানখিনি কৰি ইমানখিনি আগবাঢ়িছোঁ মোৰ কেলকুলেশ্যন থাকিব লাগিব আজি মই এইখিনি কাম শেষ হৈ গৈছে কালি মই কালিৰ ভিতৰত এই 10টা কামৰ ভিতৰত মোৰ 2টা নহ'লেও 8টা কাম হ'বই লাগিব তাৰমানে কি নিজৰ যে এটা যদি নিজৰ মনটো থাকে তেতিয়াহ'লে কিন্তু মহিলাগৰাকী আগবাঢ়িব পাৰে আৰু মনটো থাকিলে মনটো থকা আৰু সাহসটো থাকিব পাৰে আৰু আনে এইটো নহয় যে মোক কোনোবাই বেয়া বুলি কৈছে গতিকে মই বেয়া লাগিছে কি বা ঘৰৰ প্ৰথম যেতিয়া আগবাঢ়ে মই কৈছোঁ মোৰ লগতে পাইছোঁ যেতিয়া মই প্ৰথম কৰোঁ তেতিয়া মোক কয় আৰু ল'ৰা ছোৱালী হাজবেণ্ডক কয় এইটো নকৰিলেনো কি হয় কিয় কৰিব লাগে তাৰমানে তেনেকুৱা আছিলে সিহঁতক মই সময় দিবৰ সময় আছিলে কিন্তু মোক সিহঁতে সময় দিলে তেনেকৈ কয় কিন্তু আজি এতিয়া বৰ্তমান কি হৈছে সিহঁতক মই তেওঁলোকক মই সময় দিব নোৱাৰোঁ কিন্তু তেওঁলোকে মোক যথেষ্ট সময় দিয়ে আৰু ছাপৰ্ট কৰে হাজবেণ্ড ল'ৰা ছোৱালী কি হয় আপুনি যেতিয়া এটা কৰ্ম কৰিব তেতিয়া হয়তো প্ৰথমতে আপুনি ছাপৰ্ট নাপাব পাৰে কিন্তু আপুনি যদি নিজক যদি আপুনি ভাল পায় তেতিয়াহ'লে কিন্তু আপোনাক সকলোৱে ভাল পাব ভাল পাব আৰু সেই বস্তুটো নিজে আনি ল'ব লাগে নিজে আনি ল'ব লাগে মোক মানে জোৰ জবৰদস্তি নহয় মোক ভাল পাব লাগে ঘৰৰ গোটেইকেইটাই ভাল পাব লাগে সেইটো জোৰ জবৰদস্তি নহয় যেতিয়া এটা কাম কৰি আগবাঢ়ি যোৱা যায় তেতিয়া তাৰমানে চবেই এনেকুৱা হৈ যায়
নহয় মানে আমি লগ বেছি দিব লাগে, বেছি দিব লাগে, তাৰমানে তেনেকুৱা পৰিচয়টো নিজে আনিব লাগিব নিজে। হয় বাইদেউ, আৰু খুব ভাল লাগিলে আপোনাৰ আজিৰ এই অনুষ্ঠানলৈ আপুনি আহিলে, আমাক ইমান সময় দিলে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু দৰ্শকসকল, আজি ইমান সুন্দৰ বাইদেউ এগৰাকী আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ, নহয় জানো বহুত কথা নিশ্চয় শিকিলে। আৰু এই ভিডিঅ'বোৰ, সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো সম্পূৰ্ণকৈ, ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাব। আৰু যদি মোৰ ভিডিঅ'সমূহ আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু লগতে তলত থকা বেল আইকনটো প্ৰেছ কৰি দিব, অল বাটনটো টিপি, যাতে মোৰ আহিব লগা সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ আপোনালোকে দেখিবলৈ পায়। বহুত বহুত ধন্যবাদ।